নমস্কাৰ, সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে, বিধায়ক নিৰ্বাচিত হোৱাৰ পিছতে অখিল গগৈৰ চিঠিৰ জৰিয়তে শিৱসাগৰবাসীলৈ ধন্যবাদ, লগতে নতুন চৰকাৰলৈ দাবী। অখিল গগৈৰ চিঠিৰ জৰিয়তে শিৱসাগৰবাসীলৈ ধন্যবাদ, নতুন চৰকাৰলৈ দাবী জনাইছে অখিল গগৈয়ে। কালি 2 মে তাৰিখে ঘোষণা হোৱা অসম বিধানসভা নিৰ্বাচনৰ ফলাফলৰ পিছতে শিৱসাগৰৰ পৰা জয়যুক্ত হোৱা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আজি 3 মে তাৰিখে চিঠিৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰে সমূহ শিৱসাগৰবাসী ৰাইজক। লগতে নতুন চৰকাৰকো দাবী জনাই চিঠিত প্ৰকাশ কৰা অনুসৰি অখিল গগৈয়ে কয় যে অসমৰ সকলো ৰাইজে বিনামূলীয়াকৈ কৰোণাৰ ভেকচিন পাব লাগে। অহা 3 মাহৰ ভিতৰতে ৰাজ্যৰ 3 কোটি 30 লাখ জনতাক কৰোণাৰ ভেকচিন প্ৰদানৰ বাবে অনুৰোধ আহ্বান তথা দাবী জনাই গগৈয়ে শিৱসাগৰৰ নৱনিৰ্বাচিত বিধায়কগৰাকীয়ে কয় যে বিনামূলীয়াকৈ কৰোণাৰ ভেকচিন দিয়াই হৈছে নতুন চৰকাৰৰ সকলোতকৈ প্ৰধান তথা প্ৰথম কাম, লগতে ইয়াৰ প্ৰতিৰোধ কৰোঁতেও অন্যতম কাম বুলি অভিবাহিত কৰিছে। বিধায়ক হিচাপে অখিল গগৈয়েও হেনো প্ৰথম এই কামেই কৰাৰ বাবে চেষ্টা কৰিব, লগতে ইয়াৰ বাবে মাত মাতিও যাব যেতিয়ালৈকে চৰকাৰে ইয়াক সফল কৰি তোলাৰ বাবে কাম নকৰে। আনহাতে এই বিজয়ৰ বাবে সমূহ শিৱসাগৰ তথা অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰে, যিসকলে এই জয়ৰ বাবে নিজৰ পকেটৰ ধন খৰচ কৰি নিস্বাৰ্থভাৱে প্ৰচাৰ কাম কৰিলে। সকলোৱে চিঠিৰ জৰিয়তেই অশেষ ধন্যবাদ জ্ঞাপন কৰে অখিল গগৈ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। পুনৰ 4.2 ৰিখটাৰ স্কেলত ভূমিকম্পই জোকাৰি যায় অসম। সন্ধিয়া 6:14 বজাত আহে ভূমিকম্পটো। এইবাৰ ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল তেজপুৰ। সমতলৰ পৰা 20.6 কিলোমিটাৰ গভীৰতাত অনুভূত হয় এই ভূমিকম্প। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে আগন্তুক 4 দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ লগতে বতাহ ধুমুহা হোৱাৰ সম্ভাৱনা। ৰুষ্ট প্ৰকৃতি, আগন্তুক 4 দিনলৈ ৰাজ্যত বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে মঙলবাৰৰ পৰা শনিবাৰ পৰ্যন্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত কম বেছি পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা আছে, আনকি ঠায়ে ঠায়ে বতাহ ধুমুহা অহাৰো আগজাননী দিছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে ওড়িশাৰ সাগৰীয় উপকূলত সৃষ্ট নিম্নচাপ আৰু বতৰ কেতবোৰ প্ৰাকৃতিক পৰিঘটনাৰ বাবে বিহাৰৰ আকাশৰে আৰু হিমালয়ৰ পাতদেশত সাগৰ পৃষ্ঠৰ পৰা মাত্ৰ 900 মিটাৰৰ পৰা 1.5 কিলোমিটাৰ ওপৰেৰে বতাহ বলি আছে, আৰু এই বতাহ মেৰ প্ৰথম সপ্তাহতে অসমসহ উত্তৰ পূবত প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে। গতিকে ইয়াৰ ফলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ঘণ্টাত 40-60 কিলোমিটাৰ বেগত বতাহ ধুমুহা অহাৰ সম্ভাৱনা আছে। কেৱল অসমতে নহয়, মেঘালয়, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰো ঠাই বিশেষে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। আনহাতে আগন্তুক 4 দিনত তাপমাত্ৰা স্বাভাৱিকতকৈ কিছু কম হোৱাৰ সম্ভাৱনাৰ কথাও জনায় বতৰ বিজ্ঞান কেন্দ্ৰই। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক এই 3টা খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম।